আমাৰ এতিয়া যিটো আমাৰ সন্থা যিটো আছে ৰেজেকালি বুলি ফেলে এজন মানে গ্ৰীণ টেক্সিৰ তেখেত নিজকে মানে কি ব্যক্তিগতকৈ এটা সন্থা খুলি কিনে তেওঁ ছয়খন গাড়ী লৈ কিনে তেওঁ মানে এটা সন্থা চলাই আছে আৰু তেওঁ প্ৰশাসনৰ লগত মিলি কিনে আমি তেওঁৰ লগত যিকোনো কিবা এটা কথা ক'লে আমাৰ মানে আমাৰ কথাটো গৈ কিনে এছ পি বা ডি চি ছাৰক ক'ব যায় গতিকে তাৰ পৰা লগে লগে আহি পেলাই আমাৰ ষ্টেণ্ডটোৰ গাড়ীখিনি লগে লগে খেদি দিয়ে গতিকে এনেকুৱা হাৰাশাস্তি এটা আমাক মোটামুটি 2014ৰ পৰা দি আছে আৰু তেতিয়া আমাৰ আগতে আমি তেওঁৰ লগত আমাৰ মানে অলপ বুজা বুজি এটা কৰি চলি আছিলোঁ যিহেতু আমি আমাৰ ৰেজিষ্ট্ৰেশ্যনটো ফেইল হৈছিলে আমাৰ এতিয়া আমি আকৌ ৰেজিষ্ট্ৰেশ্যনটো কৰি আনিছোঁ তাৰ পৰা প্ৰত্যেকে আমি 10 টকা দি আছিলোঁ এতিয়া আমি পইচা নিদিওঁ কাৰণে তেখেতে আকৌ মাজতে আকৌ মানে আমাৰ পৰহিদিনাৰ কাৰণে এটা আমাক অসুবিধা এটা কৰি কিনে এনেকুৱা কৰিছে এতিয়া আমাৰ তাতে মানে গাড়ী ব্ৰেক চবই নোৱাৰোঁ আমি ব্ৰেক চলে তাৰমানে এনেকুৱা প্ৰশাসনে এটা আমাক হেৰি দিছে মানে আমি ব্ৰেক চলে যাতে আমি তাতে 10,000 টকা ফাইন বা মানে গোটেই গাড়ীয়ে সোমাই থাম বুলি আমাক এটা ভাবিও দি থৈছে আগতে তাতে ৰখাইছে আমি মোটামুটি চলি আছোঁ আমি বহুদিনৰ পৰা তাতে আমি কোনো ধৰণৰ অসুবিধা নাই আমাৰ আৰু আমাৰ ছিষ্টেমত আমাৰ এনেকুৱা আছে আমাৰ মানে আমাৰ গাড়ী পৰিচালনা কৰা মানুহজন দুজন থাকে আমাৰ তাতে আমাৰ সন্থাৰ ফালৰ পৰা গতিকে তেওঁলোকে আমাৰ গাড়ীটো এখন গ'লে আমাৰ এখন মাতে আমি অকল 2 মিনিটৰ কাৰণে তাতে গাড়ীখন ৰখাওঁ তাতে যানজঁটৰ সৃষ্টি কৰা কোনো হেৰি নাই কৰাই নাই আজি তাৰিখলৈকে আৰু কেনেকুৱা আমাৰ মানে এটা ডিচিপ্লিন মেইনটেইন কৰি কিনে আমি চলি আছোঁ কিন্তু একমাত্ৰ তেওঁক তাৰমানে যিটো আমি ৰেজাকালি বুলি কৈছোঁ তেখেতৰ আমাৰ পৰা যিটো এটা মুনাফা পাই আছিলে সেইটো নিদিয়াৰ কাৰণে তেওঁ তাৰমানে আমাৰ মানে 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 আমাৰ কথা বিভিন্ন ধৰণৰ কথা লগাই কিনে আমি মানে প্ৰশাসনক পইচা দিছোঁ কিবা দিছোঁ এনেকুৱা বিভিন্ন ধৰণৰ কথা লগাই কিনে আমাৰ মানে এটা হাৰাশাস্তি আমাক দিছে আৰু আনকি আমাৰ দ্বিতীয় ছাৰ তেখেতৰ কথা কৈছে মৃত্যুজ ছাৰ আমাৰ এই ট্ৰেফিক আই চি তেখেতৰ কথা কৈছে মিছ কল বুলি কিনে এটা হাবিলদাৰ আছে তেখেতৰ কথা কৈছে আমি পইচা দি কিনে তেওঁৰ লগত বুজা বুজি কৰা বুলি কিনে কিন্তু তেওঁলোকে আমালৈ একো বুজা বুজি নাই খালি আমাক এটা কথাই কৈছিলে তোমালোকৰ যিটো ইউনিয়ন আছে আমাৰ 250 গাড়ী আমাৰ লগত যিখিনি চলে তোমালোকে ধুনীয়াকৈ ডিচিপ্লিন কৰি তোমালোকে চলি থাকা যদি আমাক যাতে তোমালোকক যাতে আমি কোনো ধৰণৰ অসুবিধা যাতে আমি তোমালোকৰ পৰা নাপাওঁ আৰু সেইকাৰণে আমাৰ চিনাক্তৰ কাৰণে আমাৰ সন্থাখিনি আমি এটা নতুনকৈ এটা আমি এটা পদক্ষেপ লৈছোঁ আমি গাড়ীখিনি এটা ষ্টিকাৰ লগাই দিছোঁ আমাৰ এনেকুৱা তাৰমানে হয় যে আমাৰ যাত্ৰীবিলাকৰ কিছুমান বস্তু হেৰাই যায় কেতিয়াবা হেৰাই গ'লে গাড়ী বিচাৰি নাপায় গতিকে আমি এতিয়া আপোনালোকৰ মানে মিডিয়াৰ জৰিয়তে এইটো জনাব বিচাৰিছোঁ যে আমাৰ যিবিলাক নাম্বাৰ গাড়ী নাম্বাৰ লিখাই আছে আপোনালোকে উঠাৰ আগতে নাম্বাৰবিলাক চাই ল'ব লৈ কিনে আপোনালোকে চাই কিনে বহিলে আপুনি কেতিয়াবা কিবা বস্তু যদি হেৰাই যায় গতিকে আপুনি নাম্বাৰ মতে আপুনি আহিব আমাৰ সন্থাত আমি কোনখন গাড়ী কোনখন মালিক কোন মালিক বা কোনে চলাইছে এইখিনি বস্তু আমি তাতে আমাৰ এটা সুবিধাও আছে আমাৰ এতিয়া আজি আমি এইটো প্ৰিছমিট কৰাৰ কথা হ'ল যে আমাৰ দৰং জিলাত আমি মঙলদৈত আমাৰ দৰং জিলা মেক্সিমো চুপ্ৰ মেজিক মালিক সন্থাৰ যিটো সন্থা সেই সন্থাটোৰ প্ৰায় 250 গাড়ী আছে সেই গাড়ীখিনি দূৰণিবটীয়া ঠাইৰ পৰা আহে দুনিদীপিলৰ পৰা আহে দুগুনিচুকীৰ পৰা আহে আৰু আমাৰ চিপাঝাৰৰ পৰা মঙললৈ যায় এতিয়া কথা হ'ল তাতে আমাৰ মঙলৈত আমি টাউনত গাড়ীখন ৰখাই পেছেঞ্জাৰখিনি উঠা নামাৰ ব্যৱস্থাত আমি খুব অসুবিধাৰ সন্মুখীন হৈছোঁ এই ক্ষেত্ৰত আমি আপোনালোকৰ মিডিয়াৰ জৰিয়তে দৰং প্ৰশাসনক এটা অনুৰোধ জনাওঁ যে উক্ত গাড়ীকেইখনক অলপ সময় গাড়ীকেইখন ৰাখি অন্তত মানুহখিনি উঠা নামাৰ যদি ব্যৱস্থা কৰি দিলে হয় তেতিয়াহ'লে আমাৰ ঘৰখিনি পোহপাল দিবাত আমাৰ বৰ যথেষ্ট সুবিধা হ'ল হয় মোৰ ক'বলগীয়া এইখিনি জৰিয়তে কি কয় যাত্ৰীবিলাকৰ এনেকুৱা যে আমি মঙলদৈত নুমাই দিয়াৰ লগে লগে আমাৰ গাড়ীবিলাকৰ বহুত যথেষ্ট যানজঁট হোৱা বুলি মানুহবিলাকে কয় বা টাউনৰ মানুহখিনিয়ে কয় কিন্তু কথা হ'ল এইখিনিতো কথা নহয় কাৰণ মঙলদৈৰ মাজেদি আমাৰ নেশ্যনেল হাইৱেটো ইতিমধ্যে জলিয়ে যায়ে আছে এতিয়ালৈ বাইপাছ হোৱাই নাই এনে ক্ষেত্ৰত যানজঁট হোৱাটো একো ডাঙৰ কথা নহয় কিন্তু আমি যিমান পাৰিম আমাৰ ফালৰ পৰা আমি দৰং প্ৰশাসনৰ যান বাহন শাখাক আমি যথেষ্ট সহায় কৰিবলৈ চেষ্টা কৰিম যাতে এনেকুৱা ধৰণৰ পৰিস্থিতি কোনো কাৰণে উৎপত্তি নহয় তথাপিতো তাৰ মাজতে আমি দৰং জিলা প্ৰশাসনক এইটোকে কওঁ যে যাত্ৰীসকলৰ অসুবিধা এইটোৱে যে তেওঁলোক চিপাঝাৰৰ পৰা আহি যদি ভেবাঘাটত নামি যায় নামি যোৱাৰ লগে লগে যদি আমি আকৌ তেওঁলোকৰ যদি আমাক কয় যেতিয়া আমাক টাউনতলৈ লৈ আহিছিলোঁ টাউনতলৈ কিয় নুমাই নিদিলি তেতিয়াহ'লে আমি তেওঁলোকক বাক প্ৰতিদ্বতা কৰাত আমাক আমি অপাৰক কিয় পেছেঞ্জাৰ হিচাপে আমি তেওঁলোকক একো বেয়াকৈ আমি কোনো প্ৰত্যুত্তৰ দিব নোৱাৰিম এনেকুৱা ক্ষেত্ৰত দৃষ্টিত আমি সেইকাৰণে দৰং জিলা প্ৰশাসনক কওঁ যে আমাক অন্তত টাউনৰ ভিতৰত যাই গাড়ীখিনি মানুহখিনি উঠা নামত যদি তেওঁলোকে যদি আমাক এটা ষ্টপেজ এটাৰ ব্যৱস্থা কৰি দিলে হয় অলপ সময় হ'লেও হ'লেও তেতিয়াহ'লে আমাৰ কৰ্মচাৰীখিনিয়ে হওক বা মালিক সন্থাৰ মালিকখিনিয়ে হওক আমি ঘৰখন পোহপাল দিবলৈ অলপমান সক্ষম হ'লো হয় ইতিমধ্যে আমাৰ প্ৰায়খিনি গাড়ীৰে কৰকাতল আমি আদায় দিছোঁ এই নায়েই গাড়ী প্ৰায় মেক্সিমাম আমাৰ 100% গাড়ীৰে কৰকাতল আছে তাৰ মাজতে কাৰোবাৰ 2 এখন আছে যদি মই সেই বিশেষ নাজানিম তেতিয়া মোৰ দৰং জিলা প্ৰশাসন এইটোৱে যে তেওঁলোকে অলপমান ব্যৱস্থা যদি কৰি দিয়ে ব্যৱস্থা যদি কৰি দিলে হয় তেতিয়া আমাৰ গাড়ীকেইখনৰ মাধ্যমেদি আমাৰ ঘৰখিনি পোহপাল দিব আমাৰ সুবিধা হ'ল হয় ধন্যবাদ।